যেতিয়া নিজৰ প্ৰাপ্তিসমূহ এনেকৈ ঘৰখনত সজাই পৰাই ৰখা হয়, সেই ঘৰখনত থকাৰ মজাই বেলেগ নহয় জানো। আজিৰ অতিথি মনীষা শৰ্মা বাইদেউ, বিশিষ্ট লেখিকা। বাইদেউৰ লগত বিশেষকৈ নাৰীৰ দেহ ব্যৱসায়ীৰ কিছু কলা অধ্যায়, যিবোৰক আমি দেখা নাপাওঁ, ভাবি নাপাওঁ, তেনেকুৱা কিছু কথা আলোচনা কৰিম। লগতে সেই 90 দশকৰ তেজে ধোৱা দিনবোৰৰ কথা, কলা দিনবোৰৰ কথা কিছু পাতিম। আহকচোন অনুষ্ঠানটো আৰম্ভ কৰোঁ। মোৰ হেঁপাহৰ কবিতাৰ চৰাইজাক, ফাগুনৰ নিৰ্জন বনত কতনো কেনিবা গ'ল, ক'ৰবাত ৰ'ল। কবিতা এফাকিৰে মই আজিৰ অনুষ্ঠানটি আৰম্ভ কৰিছোঁ। সকলোকে স্বাগতম জনাইছোঁ মোৰ এই বিশেষ আজিৰ অতিথিৰ অনুষ্ঠানটিত। আপোনালোকে চাই আছে অসম টাইম, আৰু অসম টাইমৰ এই অনুষ্ঠানটিত আজিৰ অতিথি হৈছে মনীষা শৰ্মা বাইদেউ, যিসকলে লিখা মেলাৰ লগত জড়িত, বিশেষকৈ সাহিত্য যিসকলে ভাল পায়, সাহিত্যৰ যিসকল প্ৰেমিক, সকলোৱে বাইদেউক চিনি পায়। বাইদেউৰ লিখনিয়ে প্ৰতিদিনে প্ৰতিখন অসমীয়া বাতৰি কাকতৰ শিৰোনাম দখল কৰে। আজি তেনেকৈ এগৰাকী অতিথিক মোৰ এই অনুষ্ঠানৰ মজিয়ালৈ আমন্ত্ৰণ কৰিব পাই মই নিজে সৌভাগ্য মানিছোঁ। যা নহওক, পাতনি বহুত দীঘলীয়াকৈ নেমেলোঁ, প্ৰথমে বাইদেউক স্বাগতম জনাইছোঁ। নমস্কাৰ, কেনে আছে বাইদেউ? ঠিকে আছো, ভাল লাগি আছে। কবিতাবোৰ মই চালোঁ আৰু ইমান এটা সুন্দৰ কবিতাৰ ভাষা আচলতে। কবিতাৰ কথা বাৰু মই পিছতে পাতিম। মই এই যে আপোনালোকে দেখিছে মোৰ বেকগ্ৰাউণ্ডত, এইটো কোনো লাইব্ৰেৰীত মই এতিয়া অহা নাই, মই বাইদেউৰ ঘৰতে আছোঁ। আৰু বাইদেউৰ ঘৰটোৱে এটা ডাঙৰ লাইব্ৰেৰী ক'ব গ'লে। যিটো দিশত মই চকু ফিৰাওঁ, গোটেইকেইখন সকলোৰে আপোন আপোন যিবোৰ কিতাপ, সকলোৰে প্ৰিয় কিতাপবোৰ ইয়াতে বাইদেৱে খুব সুন্দৰভাৱে সংৰক্ষণ কৰি ৰাখিছে আৰু বাইদেৱে পঢ়িছে। যা নহওক, বাইদেউ এতিয়া কিহত ব্যস্ত? আমি আচলতে নিচা আৰু পেচা দুটা বস্তু থাকে, গতিকে নিচা বুলি ক'লে মই লেখা মেলাটোত ধৰোঁ, আৰু পেচা বুলি ক'বলৈ হ'লে মোৰ পৰিচয়টো ব্যৱসায়ত, কাৰণ মোৰ স্বামী ব্যৱসায়ত কাম কৰে, তেওঁৰ লগত মই সদায় মানে সংগ এটা দিব বিচাৰোঁ ব্যৱসায়ত, তেতিয়া ব্যৱসায়টো আগবাঢ়ি যাব আৰু যিখিনি পাৰোঁ। হয়, বাইদেউ বিশেষকৈ অসমীয়া সাহিত্যৰ লগত জড়িত বহুকেইখন কিতাপ বাইদেৱে লিখিছে। বিশেষকৈ বাইদেউৰ কিতাপ অসমৰ প্ৰতিগৰাকী পাঠকে, হয়তো নপঢ়া পাঠক খুব কম থাকিব, বিশেষকৈ এখন কিতাপ খুব চৰ্চাত আছে বাইদেউৰ, নিষিদ্ধ দুৱাৰ বুলি। আৰু এই নিষিদ্ধ দুৱাৰ বাইদেউৰ কিতাপখনৰ বিষয়ে মই সুধিম আপোনাক অলপ। তাৰ আগতে কওকচোন বাইদেউ, কিতাপখন কেতিয়া আপুনি লিখিছিল? মই এবাৰ যদি দৰ্শক দেখুৱাব পাৰোঁ যদি এবাৰ কিতাপখন। তলত আছে, হয় হয়। কিতাপখন আচলতে 5 বছৰ লাগিছিল মোৰ কিতাপখন ওলোৱাতে। 5 বছৰ? 5 বছৰ লাগিছিল। তাৰমানে মই নিষিদ্ধ পলিবিলাকৰ ওপৰত কাম কৰিছোঁ। এইখন নিষিদ্ধ চুবুৰী যিটো বুলি কয় আমাৰ, মানে মই যদি এটা কথাত কওঁ, কিতাপখন মনে সজা কিতাপ নহয়, মনত কিবা এটা আহিছে আপুনি লিখিছে, এইটো বাস্তৱ জীৱনৰ লগত জড়িত। মই কিতাপখন আপোনালোকক স্ক্ৰীনত এবাৰ দেখুৱাই দিম, নিষিদ্ধ দুৱাৰ। আৰু কিতাপখন মই নিজে চাইছোঁ, আৰু কিতাপখন আচলতে যি ঠাইত আমি যাবলৈ ভয় কৰোঁ বা যিটো ঠাইত মানুহে অলপ বেলেগ দৃষ্টিৰে চাই পাইছোঁ, সেই ঠাইত মানুহবোৰ কিন্তু যিসকল আছে তেওঁলোকো মানুহ, বহুত বহুত তেওঁলোকৰ কলা অধ্যায় কিছুমান থাকে ন বাইদেউ? মই তেনেকৈ পাইছিলোঁ। মই এইখনৰ বিষয়ে ক'ব গ'লে মানে মই বহুতটা দিশত পাইছিলোঁ তেওঁলোকক। মই আমাৰ কিছুমান আছে পেপৰ তাৰণাত কাম কৰি আছে, কিছুমানে দেহ ব্যৱসায়টো এটা ব্যৱসায় হিচাপে কাম লৈছে তেওঁলোকে, কিছুমানে স্বইচ্ছাই লৈছে, কিছুমানক তাক বিক্ৰী কৰি দিয়া হৈছিল তেওঁলোক নিৰুপায়। তেনেকুৱা এজনী ছোৱালী যেতিয়া মই সোণাকাছিত সোমাইছিলোঁ, মোৰ ল'ৰাৰ লগত সোমাইছিলোঁ, আৰু মই ল'ৰাক সৰুৰ পৰাই অট'ত লৈ যোৱা হয়, অকলে কেতিয়াও মই নাযাওঁ তাত। তেতিয়া মই ল'ৰাৰ লগত যেতিয়া সোমাইছিলোঁ, তেতিয়া মানে ভয়ানক এটা মানে
মই মানুহৰ ওচৰত পাইছিলোঁ তিনিবাৰ গৈছিলোঁ সোণাকাছিত দুবাৰ মই ফিৰি আহিব লগা হৈছিলে কোনো মোক তাত কেতিয়াও সমল নিদিয়ে তেওঁলোকে মই এজনী অসমীয়া ছোৱালী পালোঁ এবাৰ তেজপুৰৰ হয় নামটো নকওঁ তাৰপিছত তেওঁক মানে বিক্ৰী কৰি দিয়া হৈছিল শিলিগুৰিত শিলিগুৰিত বিক্ৰী কৰি দিছিল তেওঁৰ প্ৰেমিকে গতিকে আজিলৈতো প্ৰেম তেনেকুৱাই অবিশ্বাসৰ খেতিত থাকে গতিকে তেওঁক বিক্ৰী কৰি দিয়া হৈছিলে দালালৰ হাতত পৰিছিলোঁ আৰু এজন দালালে মোক তেতিয়া কৈছিল আপোনাৰ ৰেটটো কিমান মোক সুধিছিল তেতিয়া মই মোৰ লক্ষ্যৰ পৰা বিচলিত হোৱা নাছিলোঁ মোৰ লক্ষ্য আছিল মই যথেষ্ট সাহস গতাইছিলোঁ আৰু মোৰ ল'ৰাই যথেষ্ট উৎসাহ দিয়ে এই ক্ষেত্ৰত তাৰ পৰাও পাইছিলোঁ যে বিপদৰ সময়ত পলাই নাহিবা অলপ জীৱনটো ৰিস্ক লোৱা আৰু মই তেনেকৈ জীৱনত ৰিস্ক লৈ ভাল পাওঁ নহ'লেতো কাম নহ'ব কেতিয়াও তাৰপিছত মই সেই সোণাকাছিত যেতিয়া দালালজনৰ ওচৰত মই কৈছিলোঁ বোলে কিমান দিব কৈছিল যে ভাল ইনকাম হ'ব আপোনাৰ এটা থাকিব এটা কমিছন মই পাম বোলো হ'ব বাৰু ঠিকে আছে অকণমান মই কথা পাতিব লগা আছে এনেকৈ ক'লোঁ তাৰপিছত মোক এটা কথাত লৈ গ'ল যে ছোৱালীজনী তেতিয়া ছোৱালীজনী মোক কৈছিল ইজন দালাল হয় বুলি তেতিয়াহে মই গম পাইছিলোঁ দালাল বুলি কিন্তু তাই মই এটাই কথা কৈছিল আপুনি যদি ভয় কৰি পলাই যাওক মোক বহুতবাৰ পলাই তাত মানে ৰাখি থোৱা হয় ৰাখি থৈ দিয়ে তেতিয়া মই কৈছিলোঁ যে মই পলাই যোৱা ৰাস্তাটো মই থৈ দিছোঁ মই কেনেকৈ পলাই যাওঁ মই ভাবি থৈ দিছোঁ ৰাখি থৈছোঁ কিন্তু মই এটাই তেওঁলোকক মই বিচাৰিছিলোঁ যে ইয়াত থাকে কি কি হয় সঁচাকৈ সোণাকাছিখন চাবলৈ মন গৈছিলে বহুত দিনৰ পৰা হেঁপাহ এটা আছিলে যে তাৰ পৰা মই এজনী বাইদেউক লগ পাইছিলোঁ তেওঁ মানে কথাবিলাক ক'ব নিবিচাৰে মানে তাৰ পৰা ফালৰি কাটি থাকে হয় কথাবিলাকৰ পৰা ফালৰি কাটি থাকে তেতিয়া মই ভাবিলোঁ যে কেনেকৈ উলিয়াম তেতিয়া ছোৱালীজনীৰ মুখত যথেষ্ট কথা শুনিলোঁ কেনেকৈ মানে তেওঁলোকে সুৰাপান কৰিব লাগে কেনেকৈ তেওঁলোকে বিড়ি চিগাৰেট এইবিলাক খাব লাগে তেওঁলোকৰ মানে এটা বয়স থাকে বয়সলৈকে দিয়া ব্যৱসায় কামটো কৰিব পাৰে তাৰপিছত তেওঁলোকৰ অৱস্থাটো কি হয় সেই বিষয়েও মই জানিছিলোঁ তেওঁলোকৰ তাৰ পিছৰ অংশটো মানে তেওঁলোকৰ পিছৰ পৰ্যায়টো হয় ফুটপাথত থাকিব লগা আৰু তাৰ পৰাই ওলাই যায় আপোনালোকৰ ভাল ভাল দামী দামী হোটেলত আৰু তাতে আপোনাৰ থাকে কলেজীয়া ছাত্ৰী এনেকৈ মানে মোৰ বহুত অভিজ্ঞতা হ'ল বহুতখিনি ছোৱালীক লগ পালোঁ নাজানে আৰু আৰু এটা আচৰিত কথা মই যিজনী ছোৱালী অসমৰ তেজপুৰ লগ পাইছিলোঁ তেওঁ ঘৰত তেওঁ মানে কয় যে মই চাকৰি কৰি আছোঁ হয় তাৰপিছত তেওঁ কিন্তু নিৰুপায় আছিলে তেওঁক যেতিয়া প্ৰেমিকে মানে বিক্ৰী কৰি দিছিলে তেওঁ গোট যাব তেওঁক তাতে বিক্ৰী কৰি দিয়া হ'ল আৰু সিমান আহল তাই বুজি পোৱা নাছিলে মোক কৈছে যথেষ্ট কান্দি যে মোৰ এতিয়া আৰু জীৱনৰ আশা নাই কি কৰিম মই এতিয়া মোৰ একোৱেই নাই মোৰ জীৱনৰ মই হয়তো ফুটপাথত ওলাই যাব লাগিব নতুবা ঘৰলৈকে গৈ মই কি কৰিম নে মই বিয়া হ'ব পাৰিম সেইটো মোৰ নাই গতিকে মই যিমান দিনলৈ পালোঁ ইয়াতে থাকিম তাইৰ এটা কথাটো মই ক'ব বিচাৰিছিলোঁ তাই ঘৰতকৈ চাকৰি কৰা বুলি যে কয় কোম্পেনী এটাত চাকৰি কৰি থকা বুলি কয় এতিয়া কথা কয় যে এই দালালবিলাকে ব্ৰকাৰবিলাকে তাইক মানে এটা কথা কয় যে যিবিলাক তুমি যদি গুচি নাহা ঘৰত ভিডিঅ' কিছুমান ৰাখি থৈ দিছে কিছুমান অশ্লীল ভিডিঅ' কিছু ৰাখি থৈ দিছে আৰু এই ভিডিঅ'বিলাক ভাইৰেল কৰি দিম বুলি কয় তেতিয়া তাই কয় মোৰ মা দেউতা আৰু সমাজখন আছে আপোনালোকে নকৰিব বছৰত মোক দুবাৰ যাব দিয়ে মই বছৰত তাতে দুবাৰ যাম বাধ্য হৈ কাম কৰি আছে আৰু এটা কথা তাত আৰু এটা আচৰিত লাগিল আৰু এটা কথা তাই কৈছিলে কান্দি কান্দি যে ইমান বেয়া লাগে অসমীয়া সমাজখন যে আমি আমাৰ কাৰণে বহুত ডাঙৰ কথা বুলি ভাবোঁ আমি তাই কৈছিলে যে আমি অসমীয়া মানুহ যে বাইদেউ মোৰ ইমান বেয়া লাগে মোৰ ওচৰত দেহ ব্যৱসায় কাৰণে মোৰ বুলিয়ে ওচৰত নহয় যিকোনো মানুহৰ ওচৰত আমাৰ যিকোনো আমাৰ যুৱতীকেইজনীৰ ওচৰত ইয়াত থকা তাত দেউতাকে যেতিয়া আহে দেহ ব্যৱসায়ৰ কাৰণে আৰু তাৰ অকণমান পিছতে হয়তো দেখিব তেওঁৰ পুত্ৰ আহিছে এতিয়া ইমান কিবা লজ্জাজনক এটা কথা হয় আৰু সেইটো মানে খুব দুখ পাওঁ আচলতে তাই তেনেকৈ কৈছিলে আৰু খুব দুখ কৰিছিল কান্দিছিল কিন্তু মই তাইক পলাই আহিবৰ কাৰণে মই কৈছিলোঁ যে মই ৰিক্স ল'ম তুমি ইয়াৰ পৰা পলাই তোমাক লৈ যাব কাৰণে আৰু মোৰ এটা কথা মোৰ ভাল লাগে কি অসম পুলিচৰ ফালৰ পৰা মই অসমৰ লগত যোগাযোগ কৰিছিলোঁ
কিন্তু তেওঁলোকে মোক কিন্তু তাত যাব মানা কৰিছিল কি তেওঁলোকৰ তাত লাইচেন্স থাকে সেইকাৰণে সেইবিলাক যাব নোৱাৰো আমি তাৰমানে আৰু সেইকাৰণে তেওঁলোকে ৰিস্কটো ল'ব নিবিচাৰিলে আৰু তাইক মানে পলাই নিব খোজাতো তেতিয়া তাই নিজে কৈছে এতিয়া আৰু গৈ লাভ নাই যিহেতু জীৱনৰ কোনো নিৰাপত্তাও নাই জীৱনৰ কোনো ভৰসাও নাই মোৰ গতিকে গ'লেও মোৰ কিবা এটা যে হ'ব এইটো স্বাভাৱিক কাৰণ মোৰ এড্ৰেছ পাতি চব ইয়াতে আছে জান হওক সঁচাকৈ কথাখিনি শুনিছোঁ যদিও মোৰ গানো শিয়ৰি উঠিছে এই কিতাপখন সঁচাকৈ সকলোৱে পঢ়ি চাব লাগে কাৰণ কিতাপখনত বাইদেউ এটা ষ্টাডি কৰিছে মই এটা কথা পালোঁ যে আমাৰ গুৱাহাটী মহানগৰীত আমাৰ ইয়াত নিষিদ্ধ এলেকা হিচাপে নাই কিন্তু আমাৰ নিষিদ্ধ দেহ ব্যৱসায় কামটো টিভি পৰ্দাত মাজে মাজে ওলাই থাকে এইবিলাক কাম পাৰ্লাৰ চাৰ্লাৰত দেখাই পোৱা যায় কিন্তু মই নিজ চকুৰে মই তেওঁলোকৰ কথা পাতিছোঁ আমাৰ জালুকবাৰী ফ্লাইঅভাৰৰ তলত আৰু বিভিন্ন শিক্ষানুষ্ঠানৰ ভাল নাম থকা য'ত নম্বৰ বেছি পালেহে এডমিশ্যন লোৱা হয় তেনেকুৱা ছাত্ৰী কিছুমানে এই কামটোত লিপ্ত হৈ আছে তেওঁলোকক মই পাইছিলোঁ আৰু তেওঁলোকক মই কেমেৰাত বন্দী কৰিব পৰা নাছিলোঁ তেওঁলোকে পলাই যায় যথেষ্ট কষ্ট হৈছিল মই গধূলি বহু টাইমৰ পৰা ৰাতিলৈ ৰৈ আছিলোঁ তেতিয়া মই লগ পাইছিলোঁ আৰু কথা হ'ল কি গণেশগুৰি ফ্লাইঅভাৰ তলত পাইছিলোঁ হেঙ্গ্ৰাবাৰী ৰোডত পাইছিলোঁ তেনেকৈ আমাৰ ইয়াতে ছিক্স মাইলত পাইছিলোঁ তেনেকৈ বিভিন্ন ঠাইত মই আমাৰ গুৱাহাটী মহানগৰীতে পাইছিলোঁ কিন্তু মোৰ কথা হ'ল কি আমাৰ মানুহখিনি আমাৰ অভিভাৱকসকলে সজাগ হ'বৰ হ'ল নহ'লে কিন্তু বহুত ডাঙৰ বিপদ আহিব নিজৰ ছোৱালীজনী ঘৰৰ পৰা বাহিৰত গৈছে আমি যদি অভিভাৱকে যদি এইটো নাজানো ক'ত থাকে কি কৰে এইটো সঁচাকৈ এটা দুৰ্ভাগ্যজনক কথা আজিৰ তাৰিখত আৰু বাইদেউ মই এটা কথা মই আপোনাৰ মাজতে কৈছোঁ বহুতে এইবিলাক কিবা কিবি কৈ থাকে ফেচবুকত বহুত ছোৱালী তেনেকুৱা মানে ঘৰত ঘৰৰ অৱস্থাটো খুবেই বেয়া গুৱাহাটীত আহি এটা তেওঁলোকে যিটো লাখ বিলাসিতাৰ জীৱন কটাই খুব কম দিনৰ ভিতৰত আৰু এইটো লাখ বিলাসিতাৰ কাৰণে মই একদম কথাটো মই এটা কথা কৈ লৈছোঁ এতিয়া মোৰ অপ্ৰিয় বাস্তৱ যাতে মানুহে যাতে এইটো আমাৰ কথাখিনি কোনেও গাত পাতি নলয় কাৰণ এটা বাস্তৱ চৰিত্ৰ বাস্তৱ যিটো আমাৰ চকুত দেখি আছোঁ সেইখিনি বাইদেউৰ লগত আলোচনা কৰিছোঁ কাৰণ বাইদেউৱে এই দিশত কাম কৰি আছে হয় বাইদেউ কওক এই আমাৰ যে ল'ৰা ছোৱালী আমাৰ মানে ল'ৰাখিনিৰ কথাটো মই হেৰি কৈছোঁ যুৱতীখিনিৰ কথা কৈছোঁ যুৱতীখিনিও কি এই চুটি চুটি কাপোৰ পিন্ধাটো একেবাৰে সেইটো মানে শোভা নাপায় অসমীয়া সমাজখনত আমাৰ অসমীয়া সমাজখনত যিকোনো কাপোৰেই পিন্ধক কাপোৰৰ কোনো কথা নাই কাৰণ আজিৰ সমাজত কাম কৰিব লাগিব আগবাঢ়িব লাগিব সকলোতে মেখেলা চাদৰ চব সময়তে সম্ভৱ নহয় য'ত নেকি মই নিজেও পৰিধান চব সময়তে মেখেলা চাদৰ কৰিব নোৱাৰোঁ গতিকে কথা হ'ল আমি যি কাপোৰ নিপিন্ধো এই মাক দেউতাকে অভিভাৱকসকলে লক্ষ্য ৰাখিব লাগে যে আমাৰ যুৱতীগৰাকী কি কাপোৰ পিন্ধি ঘৰৰ পৰা ওলাই গৈছে মানে আপুনি এইটো ক'ব খুজিছে যে আপোনাৰ সাজ পোছাকৰ পৰাও মানুহৰ একেবাৰে সাজ পোছাকৰ পৰা মানুহে কিন্তু বহুত ছোৱালীয়ে আকৌ এইটো ক'লে বেয়া পাব বাইদেউ কাৰণ এনেকে কয় ন আজিকালি মোৰ অধিকাৰ মোৰ মই নিজৰ খাই পিন্ধি আছো অধিকাৰটো হয় সমাজখন যে বিকৃত কৰিব নালাগে নহয় অসমীয়া সমাজ এখন সমাজখনক বিকৃত কৰাৰ আমাৰ অধিকাৰ অধিকাৰ হয় আমাৰ নিজস্ব অধিকাৰ আছে কোনটো অধিকাৰ আছে নিজে খোৱা লোৱা থকা সকলোখিনি অধিকাৰ আছে আমাৰ মোৰো আছে আপোনাৰো আছে কিন্তু আমি যদি আমি নিজে সংস্কৃতিটো বজাই নাৰাখো অসমীয়া সমাজখনৰ সাজপাৰবিলাকৰ প্ৰতি লক্ষ্য নাৰাখো হয়নে তেতিয়াহ'লে আমাৰ সভ্য সমাজত নাগৰিক কি বুলি ক'ম আমি কি সভ্য সমাজৰ নাগৰিক বুলি আমি নিজক ক'ম বাইদেউ এনেকুৱা হয় কেতিয়াবা গাঁও অঞ্চলৰ পৰা আহি এগৰাকী ছোৱালী গুৱাহাটীখন চিনি নাপায় এক নম্বৰ কথা প্ৰথমে আৰু গাঁও অঞ্চলত থাকি গুৱাহাটীৰ দৰে এখন চহৰত আহি এগৰাকী কোনোবা সংগী বিচাৰে বহুত ছোৱালী মই পাইছোঁ বাইদেউ সেই সংগীজন কিন্তু বিচৰাৰ সময়ত তেওঁ কিছুমান ভুল কৰি লয় বহুত ভুল হয় ভুল হয় ভুল হয় উপযুক্ত নিৰ্বাচনটো বাচনিটো ভুল হয় বাচনিটোত ভুল আৰু সেই ল'ৰাজনে কিন্তু সেই ছোৱালীজনীক কোনটো দিশত লৈ যায় মানে পিছৰ পৰ্যায়ত সময়ৰ বয়সৰ যিটো সময় সময়ত কৰা ভুলে আমাৰ জীৱন ভৰ পস্তাব লগা হয় সেইটো যাতে কোনো যুৱতীয়ে নকৰে মোৰ এইটো মানে আপোনালোকৰ চেনেলৰ যোগেদি মোৰ আহ্বান প্ৰতিজন যুৱতীলৈ জান হওক কথা আৰু বহুত পাতিবলগীয়া আছে বাইদেউৰ লগত বিশেষকৈ বাইদেউ যিহেতু লিখা মেলাৰ লগত জড়িত মই এই বিষয়ে বাইদেউক সুধিম কেতিয়াৰ পৰা এই যাত্ৰা আপোনাৰ হয় এই যাত্ৰাটো বুলি ক'লে তেতিয়া নভবাকৈ আচলতে মোৰ যাত্ৰাটো আৰম্ভ হৈছিলে স্কুলীয়া দিনৰ পৰা যে মোৰ কাৰণে এটা খুব সৌভাগ্য কথা যে মোৰ ঘৰখন বৌদ্ধিক জগতৰ এখন ঘৰ
মোৰ বৰদেউতাক দেখা পাইছিলোঁ। বৰদেউতাই সদায় বেগত কঢ়িয়াই ফুৰে এখন অভিধান বা বিভিন্ন ধৰণৰ সাহিত্যিকৰ উপন্যাস আদি। আৰু বৰদেউতাই খুব পঢ়া শুনা কৰিছিলে। আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা বৰদেউতাই তিনিবাৰকৈ তিনিটা বিষয়ত স্নাতকোত্তৰ লাভ কৰিছিল। তাৰপিছত সংস্কৃতৰ পি এইচ ডি ডিগ্ৰী লাভ কৰিলে। অকাত ইংৰাজী আৰু সংস্কৃতৰ বন্দিত আছিল বৰদেউতা, আৰু সদায় আমাক পঢ়িবৰ কাৰণে কয় তেনেকুৱা আছিল। আৰু সেই পঢ়িব যে লাগে বৰদেউতাহঁতক দেখা পাইছিল। মোৰ দেউতাই খুব লিখা মেলা কৰি থাকে, আৰু আমি গ্ৰাম্য সমাজৰ তেতিয়া মই যেতিয়া জানিছিলো তেতিয়া এখন আমি গাঁৱত থাকো। ধৰক এই গাঁৱত থকা মানুহখিনি সাধাৰণতে কি হয়, বিভিন্ন কাম কাজত ব্যস্ত হৈ থাকে। দেউতা তেনেকে আছিল, দেউতাও শিক্ষকতা কৰিছিল। কিন্তু দেউতাক দেখা পাইছিলো, দেউতাই যেতিয়া আজৰি হয় তেতিয়া সদায় দেউতাই পঢ়া শুনা খুব কৰে, খুবেই পঢ়া শুনা কৰে আৰু লেখা মেলা কৰি থাকে। দেউতা তেনেকৈ এতিয়ালৈকে প্ৰায় 15খন কিতাপ দেউতাৰ লিখা কমপ্লিট হৈ গ'ল। আমি মধ্যবিত্ত পৰিয়ালৰ আছিলোঁ, এনেকুৱা এটা পৰিৱেশ পোৱা নাছিলোঁ য'ত মোৰ কথা পঢ়া শুনা বেলেগ হ'ব বা দেউতাৰ কথাটো বেলেগ হ'ব। দেউতাই যেতিয়া লেখা মেলা কৰি থাকে তাৰে ওচৰত মই পঢ়া শুনা কৰিছিলোঁ। কিন্তু মোৰ এই পাঠ্যপুথিৰ পঢ়া শুনাই মোক কেতিয়াও মানে নিচা নলগালে। আৰু ইমানেই বিস্ময় বা মায়া পঢ়িলো, তাৰ সেই পঢ়ি মানে এইখন বিস্ময় প্ৰকাশ হোৱালৈকে মোৰ পঢ়িব বাকী নাথাকে, সকলোবোৰ শেষেই হৈ যায়। এতিয়ালৈকে বাইদেউ কিমানখন লিখা বুলি ক'লে? এতিয়ালৈকে মই 11খন হ'ল আৰু প্ৰকাশৰ পথত আছে মোৰ 3খন। এইটোৱে কথা, মানে কিতাপৰ সংখ্যা গণি লাভ নাই বাইদেউ। কিতাপ কিমানখন লিখিছোঁ বা কিমানখন লিখিব এইটো সংখ্যা ডাঙৰ কথা নহয়। ডাঙৰ কথা হ'ল আপুনি আপোনাৰ লিখনিৰে সমাজক কিমানখিনি উপকৃত কৰিছে, আৰু সেইটোও বাইদেউৱে কৰিছে নিশ্চয়, যাৰ কাৰণে আজি মই বাইদেউৰ ঘৰত আহিছোঁ। বহুত কেইখন কিতাপ সন্মুখত আছে বাইদেউ। অলপ অলপ সময় যদি মই কিতাপকেইখনৰ বিষয়ে সুধোঁ, অলপ অলপ, বহুত বেছি নহয়, সময়ৰ অভাৱ। তেজে ধোৱা কলিজাৰ উচপনি, খুব ডাঙৰ কিতাপ এইখন, আৰু কিতাপখনৰ বিষয়ে অলপ যদি থুলমূলকৈ কয় বাইদেউ। 90ৰ দশকৰ যিটো মানে আমাৰ বৰভূমিত একাংশ বড়ো উগ্ৰবাদে যেতিয়া ঘৰ জ্বলাই দিছিলে মানুহৰ, বা আপোনালোকে তেনেকৈ জানে ভূটানৰ নামনি অঞ্চলৰ আমাৰ কেঁকুৰিকুচি গাঁও এখনো পৰে, আপোনালোকে নিশ্চয় জানে যে আজিলৈকে তাত মাঘৰ বিহুত ভোজ ভাত নাখায়, মাঘৰ বিহু নাপাতে। কাৰণটো হ'ল তাত 13টাকৈ নিৰী মানুহক এটা ৰাতিৰ ভিতৰত মাৰি পেলোৱা হৈছিল। গুপ্ত হত্যাবিলাক বাঢ়িছিল আমাৰ সেই ঠাইসমূহত, আৰু এই 13জন যেতিয়া নিৰী মানুহক গুলিয়াই মাৰিছিল তেতিয়া তাত মানে আজিলৈকে মাঘৰ বিহুৰ যিটো ভোজ ভাত হওক, যিটো মেজি হওক, সেইটো কেতিয়াও নজ্বলায়। মেজিটো বিহু নাপাতে, তাৰ মানুহখিনি নাজানে, নতুন প্ৰজন্মই নাজানে মাঘ বিহু মানে কি। আৰু আমাৰ বড়োভাষীসকল আচলতে খুব সহজ সৰল, তেওঁলোক তেনেকৈ উগ্ৰবাদৰ আশ্ৰয় লোৱা নাছিলে। হয়তো কোনোবা চতুৰ ৰাজনীতিৰ কবলত পৰিয়ে হওক, নতুবা তেওঁলোকৰ মানসিকতাত কিবা এটা সোমা হৈ কিবা এটা বিচাৰিব পাৰে, তেনেকৈ মানে যথেষ্ট সংঘাত হৈছিল অসমীয়া ভাষী আৰু বড়োভাষীৰ মাজত। তেতিয়া আমাৰ জন্ম হ'ল আমাৰ আলফা সংগঠন। আমাৰ একাংশ বড়োভাষীৰ কাৰণে আমাৰ মাত মাতিব ল'লে, কৃষিৰে হওক ভূমিৰ কাৰণে হওক, সকলোৰে কাৰণে মাত মাতিব ল'লে। সশস্ত্ৰ বাহিনীয়ে যথেষ্ট সহায় কৰিলে, আৰু ঠিক তেনেকৈ সশস্ত্ৰ বাহিনীকো আমাৰ অসমীয়া মানুহখিনিয়ে, সহজ সৰল মানুহখিনিয়ে, অসমীয়া ভাষীৰ কথা কৈছোঁ মই, অসমীয়া ভাষীৰ মানুহখিনিয়ে যথেষ্ট সহযোগিতা কৰিলে। তেনেকৈ আগবাঢ়ি থাকিল আৰু নতুন উগ্ৰবাদৰ জন্ম হ'ল। এই জন্ম যে হ'ল তেতিয়া, এই ইয়াত যে আমাৰ জন্ম হ'ল অসমবাসীত, আমাৰ আলফাৰ যিটো সংগঠন নিষিদ্ধ অঘোষিত সংগঠন জন্ম হ'ল, এই সংগঠনে আমাক দিলে কি, আমি পালোঁ কি, তেওঁলোকে কি হেৰুৱালে, আমি কি হেৰুৱালোঁ, তেনেকুৱা ওপৰত মই এইখন বিচাৰ কৰিছোঁ মই। আৰু ইয়াত চবতকৈ ডাঙৰ কথা, ইয়াত কেইখনমান মোৰ কিতাপ আছে, যেনে চীনৰ যেনেকুৱা মাও জেডুঙে আন্দোলন যিটো কৰিছিল, যিটো বিপ্লৱ কৰিছিল, তেওঁ কৃষিৰ
কৃষিৰ ওপৰত যিটো বিপ্লৱ কৰি আনি আজি আধুনিক চীনত কেনেকৈ পৰিৱৰ্তন আনিলে বিপ্লৱৰ সূচনা দি সেই বিপ্লৱৰ নেতা বুলি যিখন কিতাপ সেইখন সন্নিৱিষ্ট কৰিছো ইয়াত মাওচেটিঙৰ আৰু ৰুছ বিপ্লৱ যিটো আছিল লেনিনৰ এই দুখীয়া আমেরিকার যেটো দৈত্যতার উপর লেনিন আমেরিকার যেটো রুশ বিপ্লব করেছিল সেই বিপ্লব নকি তাত তেনেকুৱা ডক্টর ধ্রুবজ্যোতি বৰা ছাৰৰ কিতাপ সন্নিবিষ্ট করছো তেনেকে পৃথিবী কপোৱা দহ দিন জন রিডৰ সেই কিতাপ মই সন্নিবিষ্ট করছো আর ইয়াত সেই কিতাব সমূহৰ এটা কিছু কিছু অংশ মই ইয়াত দিছো বিপ্লৱৰ ফল সদায় আমাৰ সেউজীয়া হব লাগে ৰঙা হব নালাগে ৰঙা হব নালাগে এজনে ভাকু খেলিব নালাগে আজিৰ সমাজত আমি ল'ৰা ছোৱালীবোৰক লৈ অভিভাৱকসকলে এখন অশিক্ষিত প্ৰতিযোগিতাত আমি নামিছোঁ নামি পৰিছোঁ শিক্ষাৰ যোগেদি আমাৰ ল'ৰা ছোৱালীবোৰ প্ৰতিযোগিতাত নামি পৰিছোঁ হয়নে কিন্তু আগৰ যুগত আগৰ মানুহখিনি তেনেকুৱা নাছিল তেওঁলোক নিজে শিক্ষিত নাছিল কিন্তু জ্ঞানী আছিল শিক্ষা বেছি নাছিলে জ্ঞানী আছিল তেওঁলোকে দহজনক জ্ঞান দিছিলে এজন যদি শিক্ষক সমাজখনত আছিলে তেওঁলোকে বহুকেইজন নিস্বাৰ্থভাৱে বহুকেইজন ল'ৰা ছোৱালীক উলিয়াই আনিছিল শিক্ষা ল'বলৈ কথা সেইটোৱে মানে শিক্ষা বহুত শিক্ষিত হৈছে মানে সমাজত বৰ্তমান হয় ডিগ্ৰীৰ মানে যদি চাওঁ শিক্ষাটো আমাৰ বহুত বেছি হৈছে অস্ত্ৰ হিচাপে আমি লৈছো কিন্তু শিক্ষিত হ'লে নহ'ব আমি তাৰ লগে লগে জ্ঞানী হ'ব লাগিব নহয় জানো বাইদেউ যিটো কথা কৈছে যা নহওক কিতাপসমূহৰ মই বহুত বেছি একো দেখুৱাব পৰা নাই আপোনালোকক মই অলপ অলপ ফটো আপোনালোকক মই স্ক্ৰীনত দেখুৱাই দিছোঁ ৰূপালী জোনাক বুলি এখন আছে কবিতাই হ'ব নেকি কবিতা আৰু আছে সুখৰ মাদকতাত দুখৰ বন্যা এখন আপোনাৰ এইখন একেবাৰে প্ৰথম গল্পপুথি গল্প চক্ৰ বুলি এখন আপোনাৰ নাটক নেকি যা নহওক এইটো এইটোতো একদম কাল্পনিক নহয় এইটো একদম বাস্তৱ বাস্তৱ চৰিত্ৰ আপোনালোকৰ দিনত একেবাৰে আপোনালোকৰ যেতিয়া সৰু এটা অৱস্থা আছিল তেতিয়া সাহিত্য সভাৰ যিটো এটা গুৰুত্ব আছিল এতিয়া সেইটো আছে নেকি বাইদেউ এইটো ম্লান পৰিছে ক'ৰবাত নহয় ক'ৰবাত ম্লান পৰিছে আমিও দুখিত দুখ পাওঁ কিন্তু সেইটো মই যে অকণমান আগত ক'লোঁ আমাৰ কিছুমান আছে আমাৰ অসম সাহিত্য সভাৰ কিছুমান আমাৰ আমাৰ গোটসমূহ যে আছে যেনে শাখাবিলাক আছে সেই শাখাসমূহত উপযুক্ত মানুহৰ অভাৱ যাৰ ফলত অসম সাহিত্য সভাই বৃহৎ সাহিত্য সভাখনক অকলেতো কোনো কৰিব নোৱাৰে গতিকে এইটো সভাপতি বা কাৰো পদত থকা মানুহখিনিৰ ওপৰত মই কেতিয়াও কোৱা নাই বা নকওঁ তেওঁলোকে নাজানেই কিছু বস্তু আমি কিছু বস্তু মন কৰোঁ সভা সমিতিত গ'লে দেখা পাওঁ বহুত মানুহে কবিতা সম্পৰ্কে ধাৰণা নাই তেওঁলোকে কবিতা তাত প্ৰকাশিত কৰি আহিছে বা কবিতাৰ নামত যিকোনো অনুষ্ঠান পাতি আহিছে অনুষ্ঠান বহুত হৈছে কবিতাৰ অনুষ্ঠান যে ইমান বেছি হৈছে তাত মানে ভাল কবি এজন বিচাৰিলেও আপুনি ভালকৈ নাপায় কিন্তু সকলোৱে কবিতা পাঠ কৰে বা সকলোৱে কবিতা এটা লিখে আমিও কোৱা নাই আমিও লেখাৰ চেষ্টা প্ৰয়াস কৰি আছো কিন্তু মই সদায় ভুলটো শুধৰাবলৈ চেষ্টা কৰোঁ বা ভুলৰ পৰা শুদ্ধলৈ কেনেকৈ যাব পাৰি সেইটো সদায় চেষ্টা কৰোঁ সময় গৈ আছে আৰু দৰ্শকসকলে খুব সুন্দৰভাৱে আমাৰ অনুষ্ঠান চাই থকাৰ বাবে ধন্যবাদ মই বহুত বেছি পলম নকৰোঁ বাইদেউ ইমানখিনি সময় আমাক দিয়াৰ বাবে বহুত বহুত ধন্যবাদ বহুখিনি কথা পাতিলোঁ আশা কৰোঁ দৰ্শকেও আমাৰ অনুষ্ঠানটি চাই ভাল পাইছে শেষত বাইদেউ কি ক'ব শেষত মই এটাই ক'ম আপোনালোকে ইমান কষ্ট কৰি আপোনালোকৰ চেনেলৰ পৰা মোৰ ইয়াতে অহাৰ বাবে অশেষ আন্তৰিকতাৰে মই আপোনালোকৰ ওচৰত কৃতজ্ঞ আৰু এই চেনেলবিলাকে আমাৰ সমাজত থকা কিছু মানে প্ৰচাৰ বিমুখ যিবিলাক মানুহ আছে ইতিবাচক দিশটো সামৰি লৈ আমাৰ কিছুমান প্ৰচাৰ বিমুখ শিল্পী আছে সাহিত্যিক আছে তেওঁলোকক যাতে আপোনালোকে উলিয়াই আনে জ্ঞান হওক ইমান পৰে আপোনালোকে আমাৰ অনুষ্ঠানটি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ পুনৰ লগ পাম নতুন অতিথিৰে আজিলৈ এৰিছোঁ নমস্কাৰ